নমস্কাৰ বন্ধু বান্ধৱীসকল, বিইং এস্পাইৰেণ্ট চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি আমি অসম ভূগোল অৰ্থাৎ আসাম জিঅ'গ্ৰাফিৰ 35টা গুৰুত্বপূৰ্ণ প্ৰশ্নৰ ওপৰত আলোচনা কৰিম। প্ৰশ্নখিনি সম্পূৰ্ণ অসমীয়া মাধ্যমত হ'ব। যিসকলে ইংৰাজী মাধ্যমত প্ৰশ্নখিনি অলপ বুজাত অসুবিধা যেন অনুভৱ কৰে তেওঁলোকৰ সুবিধা হোৱাকৈ প্ৰশ্নসমূহ অসমীয়াত প্ৰস্তুত কৰিছোঁ, যাতে সকলোৰে বাবে সুবিধা হয়। আমি ৰাতিপুৱা সময়ত কোৱেশ্যনখিনি ইংলিছ মিডিয়ামত আপলোড দিওঁ আৰু আবেলি অসমীয়া মাধ্যমত যিমান পাৰি কোৱেশ্যন আপলোড দিবলৈ চেষ্টা কৰিছোঁ। গতিকে যদি চেনেলটোলৈ প্ৰথমবাৰ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো দবাই দিব, যাতে মই দিয়া ভিডিঅ'সমূহ আপোনালোকে নিয়মীয়াকৈ পাই থাকে। আৰু বাকী ভিডিঅ'সমূহৰ প্লে'লিষ্ট আপোনালোকে ডেছক্ৰিপশ্যনত পাই যাব, তাতো আপোনালোকে ভিডিঅ'সমূহ চাই ল'ব পাৰিব। অসম পুলিচৰ বাবে আশা কৰোঁ যথেষ্ট উপকৃত হ'ব। চ' লেটছ ষ্টাৰ্ট দ্য ভিডিঅ'। ভিডিঅ'টো আৰম্ভ কৰিছোঁ। প্ৰথম প্ৰশ্ন হ'ল, প্ৰশ্ন নম্বৰ এক, গুৱাহাটী ব্ৰহ্মপুত্ৰ নৈৰ কোন পাৰে অৱস্থিত? গুৱাহাটী ব্ৰহ্মপুত্ৰ নৈৰ কোন পাৰে আছে? দক্ষিণ পাৰে অৱস্থিত। সূত্ৰটো হ'ব দক্ষিণ পাৰে। দুই নম্বৰ প্ৰশ্নটো হ'ল, অসমৰ প্ৰধান নদী দুখন কি কি? অসমৰ প্ৰধান নদী দুখন হ'ল বৰাক আৰু ব্ৰহ্মপুত্ৰ। অ'কে, ব্ৰহ্মপুত্ৰ আৰু বৰাক এই দুখনেই হ'ল মেইন ৰিভাৰ অফ আসাম। অ'কে, নেক্সট আহিছোঁ তিনি নম্বৰ প্ৰশ্ন, অসমৰ সৰ্বোচ্চ শৃংগটো কি? অসমৰ যিটো সৰ্বোচ্চ শৃংগ সেইটোৰ নাম হ'ল নামচা বৰুৱা। ইংৰাজীত লিখি দিছোঁ নামচা বৰুৱা। অ'কে, নেক্সট আহিছোঁ চাৰি নম্বৰ প্ৰশ্ন, অসমৰ ভিতৰত ডাঙৰ জিলা এখনৰ নাম কি মাটিকালি অনুসৰি? অ'কে, একৰ্ডিং টু দ্য এৰিয়া ৱাইজ আটাইতকৈ ডাঙৰ জিলাখনৰ নাম হ'ব কাৰ্বি আংলং। অ'কে, কাৰ্বি আংলং শুদ্ধ উত্তৰ। নেক্সট আহিছোঁ পাঁচ নম্বৰ প্ৰশ্ন, অসমৰ পশ্চিম সীমান্তত অৱস্থিত বিদেশী ৰাষ্ট্ৰখনৰ নাম কি? অসমৰ পশ্চিম ছাইডে যিখন আছে বিদেশী ৰাষ্ট্ৰ সেইখনৰ নাম কি হ'ব? সেইখনৰ নাম হ'ব বাংলাদেশ। উত্তৰটো হ'ব বাংলাদেশ। নেক্সট আহিছোঁ ছয় নম্বৰ প্ৰশ্ন, অসমৰ কোনখন ঠাইত সমুদ্ৰৰ বালিচৰ পৰি হোৱা লেখা পুখুৰী অৱস্থিত? আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব চানডুবি। অ'কে, চানডুবি সমুদ্ৰৰ বালিচৰ পৰি হোৱা লেখা পুখুৰী অৱস্থিত। নেক্সট আহিছোঁ সাত নম্বৰ প্ৰশ্ন, উত্তৰ কাছাৰ জিলাৰ জাতিংগা কোনখন পাহাৰত অৱস্থিত? অ'কে, উত্তৰ কাছাৰ জিলাৰ জাতিংগা এইখন কোনখন পাহাৰত আছে? এইটো আছে বৰাইল পাহাৰত। বৰাইল পাহাৰত অৱস্থিত জাতিংগা, ইংৰাজীত কোৱা হয় বৰাইল ৰেঞ্জ। অ'কে, নেক্সট আহিছোঁ আঠ নম্বৰ প্ৰশ্ন, অসমত জহকালি হোৱা প্ৰবল বতাহ বৰষুণ তথা শিলাবৃষ্টিৰ স্থানীয় নামটো কি? আমাৰ নেটিভ নেমটো কি, আমি যিটো লোকেল কওঁ নামটো, তাৰ নামটো হ'ল বৰদৈশিলা। অসমত জহকালি যিবোৰ বতাহ বৰষুণ আৰু প্ৰবল বৃষ্টিপাত ধুমুহা আদি আহে সেইটোক আমি কওঁ বৰদৈশিলা। অ'কে, অপশ্যন অপশ্যন নাই, প্ৰশ্ন আঠৰ উত্তৰটো হ'ব বৰদৈশিলা। নেক্সট আহিছোঁ কুৱেশ্যন নাম্বাৰ ন, অসমৰ প্ৰধান নৈ ব্ৰহ্মপুত্ৰৰ মূল সুঁতিটো কি? অসমৰ প্ৰধান নৈ ব্ৰহ্মপুত্ৰৰ মূল সুঁতিটো হ'ল টুমচুক খাম্বাক। শুদ্ধ উত্তৰটো হ'ব টুমচুক খাম্বাক। নেক্সট আহিছোঁ দহ নম্বৰ প্ৰশ্ন, ব্ৰহ্মপুত্ৰ আৰু বৰাক উপত্যকা কিহে পৃথক কৰিছে? কিহে ছেপাৰেট কৰিছে? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব বৰাইল পাহাৰ, বৰাইল ৰেঞ্জ। বৰাইল পাহাৰে ব্ৰহ্মপুত্ৰ আৰু বৰাক উপত্যকাক ভেলি দুয়োটা ভেলিক ছেপাৰেট কৰিছে। অ'কে, নেক্সট আহিছোঁ এঘাৰ নম্বৰ প্ৰশ্ন, অসমৰ আটাইতকৈ ওখ পাহাৰখনৰ নাম কি? অসমৰ আটাইতকৈ ওখ পাহাৰটোৰ নাম হ'ল বৰাইল পাহাৰ। অ'কে, শুদ্ধ উত্তৰটো হ'ব বৰাইল পাহাৰ। নেক্সট আহিছোঁ বাৰ নম্বৰ প্ৰশ্ন, অসমত দিয়া চলাইৰ কাৰখানা ক'ত অৱস্থিত? চলাইৰ কাৰখানাটো ক'ত আছে? সেইটো আছে ধুবুৰীত। অ'কে, উত্তৰটো হ'ব ধুবুৰী। নেক্সট আহিছোঁ কুৱেশ্যন নাম্বাৰ থাৰ্টিন, অসমত মৰাপাট কাৰখানা ক'ত আছে? মৰাপাট কাৰখানাটো আছে শিলঘাটত। শুদ্ধ উত্তৰটো হ'ব শিলঘাট। নেক্সট আহিছোঁ চৈধ্য নম্বৰ প্ৰশ্ন, অসমত সাৰ কাৰখানা ক'ত আছে? এইটো আমি প্ৰায় সকলোৱে জানো চাগে, নামৰূপৰ সাৰ কাৰখানা বুলি সকলোৱে কৈ থাকে। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব নামৰূপ, ডিব্ৰুগড়ৰ নামৰূপত আছে অসমৰ সাৰ কাৰখানাটো। নেক্সট আহিছোঁ পোন্ধৰ নম্বৰ প্ৰশ্ন, অসমত কোনখন ঠাইত বিলাতী মাটিৰ কাৰখানা অৱস্থিত? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব বোকাজান। বোকাজানত অসমৰ বিলাতী মাটিৰ কাৰখানা অৱস্থিত। নেক্সট আহিছোঁ ষোল্ল নম্বৰ প্ৰশ্ন, কাঁহ পিতলৰ বাচন বৰ্তন প্ৰস্তুতৰ বাবে অসমৰ কোনখন ঠাইত প্ৰসিদ্ধ? মেটেল ক্ৰাফ্টৰ কাৰণে কোনখন ঠাই বেছি ফেমাছ? এইটো ইয়াৰ শুদ্ধ উত্তৰটো হ'ব সৰ্থেবাৰী। সৰ্থেবাৰীত কাঁহ পিতলৰ বাবে বাচন বৰ্তন তৈয়াৰ কৰাৰ বাবে এই ঠাইখন প্ৰসিদ্ধ। উত্তৰটো সৰ্থেবাৰী। নেক্সট আহিছোঁ সোতৰ নম্বৰ প্ৰশ্ন, অসমৰ চাহ শিল্পৰ কেন্দ্ৰ বুলি কোনখন ঠাইত কোৱা হয়? এতিয়া উত্তৰটো হ'ব চাবুৱা। অ'কে, চাবুৱাক কোৱা হয়। নেক্সট আহিছোঁ ওঠৰ নম্বৰ প্ৰশ্ন, অসমৰ কোনখন ঠাইত কয়লা চালিত তাপ বিদ্যুৎ শক্তি কেন্দ্ৰ এটা আছে? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব বঙাইগাঁও। বঙাইগাঁও জিলাত কয়লা চালিত তাপ বিদ্যুৎ শক্তি কেন্দ্ৰ এটা আছে। নেক্সট আহিছোঁ ঊনৈছ নম্বৰ প্ৰশ্ন, অসমৰ মাটি
কেইটা ভাগত ভাগ কৰিব পাৰি আৰু সেই ভাগকেইটা কি কি? অসমৰ মাটিক চাৰিটা ভাগত ভাগ কৰিব পাৰি, বোকা মাটি, পলসুৱা মাটি, বালিচহীয়া মাটি আৰু শিলাভূমি। এই চাৰিটা ভাগত অসমৰ মাটিক ভাগ কৰিব পাৰি। নেক্সট আহিছোঁ 20 নম্বৰ প্ৰশ্ন, অসমত মুঠ বৃষ্টিপাত যিটো হয় সেই বৃষ্টিপাতৰ গড় কিমান? অসমত হোৱা বৃষ্টিপাতৰ গড় কিমান? ইয়াৰ আনুমানিক গড় হ'ল 178ৰ পৰা 305 চেণ্টিমিটাৰলৈকে, 178ৰ পৰা 305 চেণ্টিমিটাৰলৈকে আনুমানিক বৃষ্টিপাত হয় গড় হিচাপত অসমত। অ'কে, নেক্সট আহিছোঁ 21 নম্বৰ প্ৰশ্ন, ভাৰতৰ কোন দিশত অসম অৱস্থিত? ভাৰতৰ কোন দিশত অসম আছে? ভাৰতৰ উত্তৰ পূব অঞ্চলত অসম অৱস্থিত। অ'কে, নৰ্থ ইষ্টৰ ফালে অসম আছে বুলি কয়। নেক্সট আহিছোঁ 22 নম্বৰ প্ৰশ্ন, অসমৰ আটাইতকৈ ওখ অঞ্চলত থকা ৰেল ষ্টেচনটো কি? অসমৰ আটাইতকৈ ওখ অঞ্চলত থকা ৰেল ষ্টেচনটো হ'ল উত্তৰ কাছাৰ জিলাত থকা জাতিংগা। অ'কে, জাতিংগা ইয়াৰ যিটো ৰেল ষ্টেচন আছে সেইটো হ'ল অসমৰ আটাইতকৈ ওখ অঞ্চলত থকা ৰেল ষ্টেচন, যিটো সমুদ্ৰ পৃষ্ঠাৰ পৰা প্ৰায় 2156.65 ফুট উচ্চতাত আছে। অ'কে, 2156.65 ফুট উচ্চতাত আছে সমুদ্ৰ পৃষ্ঠৰ পৰা। অ'কে, নেক্সট আহিছোঁ 23 নম্বৰ প্ৰশ্ন, অসমৰ গাতে লাগি থকা 4খন বিদেশী ৰাষ্ট্ৰৰ নাম কি কি? এইটো ইম্পৰ্টেণ্ট প্ৰশ্ন হয়, মা সুধিব পাৰে কোনকেইখন কাউণ্ট্ৰিৰ লগত অসমে নিজৰ বাউণ্ডৰী শ্বেয়াৰ কৰিছে। অ'কে, আৰু এই 4খন বিদেশী ৰাষ্ট্ৰৰ নাম হ'ল বাংলাদেশ, ম্যানমাৰ, ভূটান আৰু চীন দেশ। 4খন বাংলাদেশ, ম্যানমাৰ, ভূটান আৰু চীন। নেক্সট আহিছোঁ 24 নম্বৰ প্ৰশ্ন, অসমত প্ৰচুৰ পৰিমাণে চূণশিল পোৱা দুখন ঠাই কি কি? দুখন ঠাইত প্ৰচুৰ পৰিমাণে অসমত চূণশিল পোৱা যায়, এখন হ'ল দিলাই পাহাৰ আৰু আনখন হ'ল কাৰ্বি আংলং। অ'কে, এই দুখন হ'ল। নেক্সট আহিছোঁ কুৱেশ্যন নম্বৰ 25, অসমৰ কোনখন জিলাত গৰম পানীৰ উহ আছে? এইটো ইম্পৰ্টেণ্ট প্ৰশ্ন হয়, গৰম পানীৰ উহ আছে গোলাঘাটত। শুদ্ধ উত্তৰটো হ'ব গোলাঘাট, ইম্পৰ্টেণ্ট প্ৰশ্ন। নেক্সট আহিছোঁ 26 নম্বৰ প্ৰশ্ন, বদৰপুৰ উত্তৰ পূব ৰেলৱেৰ এটা বৃহৎ জংচন, ই অসমৰ কোনখন জিলাত আছে? বদৰপুৰ যিটো ৰেলৱে ষ্টেচন সি এই ষ্টেচনটো আছে কৰিমগঞ্জ জিলাত। অ'কে, ইম্পৰ্টেণ্ট প্ৰশ্ন হয়, ই অসমৰ এটা বৃহৎ ৰেলৱে জংচন হয়। নেক্সট আহিছোঁ কুৱেশ্যন নম্বৰ 27, অসমৰ মাটিকালিয়ে দেশৰ সৰ্বমুঠ মাটিকালিৰ কিমান শতকৰা কিমান অংশ আগুৰি আছে বা কিমান ভাগ আগুৰি আছে? এইটো ইম্পৰ্টেণ্ট প্ৰশ্ন হয়, ইয়াৰ শুদ্ধ উত্তৰটো হ'ব 2.39%, যদি এপ্ৰক্সিমেটলি কেতিয়াবা দিয়ে 2.40% দিব পাৰে। অ'কে, ভুল নকৰিব, মনত ৰাখি ল'ব, অপশ্যনত খেলি মেলি লগাবলৈ 2.39% দিয়ে আৰু লগতে 2.93%, এই দুইটা দিয়ে, গতিকে ভালদৰে মনত ৰাখি ল'ব 2.39%। নেক্সট আহিছোঁ 28 নম্বৰ প্ৰশ্ন, অসমৰ মুঠ মাটিকালি কিমান? অসমৰ মুঠ মাটিকালি হ'ল 78,438 স্কোৱাৰ কিলোমিটাৰ, প্ৰায় 78,438 বৰ্গ কিলোমিটাৰ মাটিকালি হ'ল অসমৰ। অ'কে, নেক্সট আহিছোঁ 29 নম্বৰ প্ৰশ্ন, অসম বিধানসভাৰ মুঠ আসনৰ সংখ্যা কিমান? ইম্পৰ্টেণ্ট প্ৰশ্ন হয়, আৰু ইয়াৰ আসনৰ সংখ্যা হ'ল 126খন। নেক্সট আহিছোঁ 30 নম্বৰ প্ৰশ্ন, লোকসভাত অসমৰ সদস্যৰ সংখ্যা কিমান? ইয়াৰ উত্তৰটো হ'ব 14জন। এইটো ফৰেনাৰ ট্ৰিবিউনেলছৰ পৰীক্ষাত, অসম পুলিচৰ ফৰেনাৰ ট্ৰিবিউনেলছৰ ইয়াৰ 19 চনত যিটো পৰীক্ষা হৈ গৈছে যোৱা বছৰ, তাত এই প্ৰশ্নটো আহিছে। নেক্সট আহিছোঁ 31 নম্বৰ প্ৰশ্ন, অসমৰ পৰা কিমানজন সদস্যক ৰাজ্যসভালৈ নিৰ্বাচিত কৰি পঠোৱা হয়? এইটো ফৰেনাৰ ট্ৰিবিউনেলছৰ পৰীক্ষাত যোৱাবাৰ আহিছে, ইয়াৰ শুদ্ধ উত্তৰটো হ'ব 7জন। অ'কে, লোকসভা আৰু ৰাজ্যসভা দুটা প্ৰশ্ন ইম্পৰ্টেণ্ট হয়, যোৱা বছৰ ফৰেনাৰ ট্ৰিবিউনেলছৰ অসম পুলিচৰ দ্বাৰা অনুষ্ঠিত হোৱা ফৰেনাৰ ট্ৰিবিউনেলছৰ পৰীক্ষাত আহিছে, যিহেতু অসম পুলিচে পৰীক্ষা পাতিছে, অসম পুলিচৰ পৰীক্ষাত আহিছে, গতিকে ইম্পৰ্টেণ্ট হয়, নেক্সট দিবও পাৰে। নেক্সট আহিছোঁ 32 নম্বৰ প্ৰশ্ন, 2011 চনৰ লোকপিয়ল অনুসৰি অসমৰ শিক্ষিত হাৰ কিমান, লিটাৰেচি ৰেটটো কিমান হ'ব? সেইটো হ'ব 73.18%। অ'কে, 2011 চনৰ লোকপিয়ল অনুসৰি, চেঞ্চাছ অনুসৰি অসমৰ যিটো লিটাৰেচি ৰেট সেইটো হ'ব 73.18%, ইম্পৰ্টেণ্ট প্ৰশ্ন হয়, ভালদৰে চাই যাব। নেক্সট আহিছোঁ 33 নম্বৰ প্ৰশ্ন, অসম শব্দটো সংস্কৃত অসমা শব্দৰ পৰা অনা হৈছে, ইয়াৰ অৰ্থ কি? অসমা শব্দটোৰ অৰ্থ হ'ল অতুলনীয়, উত্তৰটো হ'ব অতুলনীয়। অ'কে, নেক্সট আহিছোঁ 38 নম্বৰ প্ৰশ্ন, অসমৰ কোনখন জিলাত পুৰুষ মহিলাৰ অনুপাতৰ হাৰ সৰ্বাধিক? কোনখন জিলাত সৰ্বাধিক? ইয়াৰ উত্তৰটো হ'ব গোৱালপাৰা। গোৱালপাৰা জিলাত মেল এণ্ড ফিমেলৰ যিটো ৰেচিঅ', এই ৰেচিঅ'টো হায়েষ্ট ৰেচিঅ' হয়। অ'কে, সৰ্বাধিক আছে। নেক্সট আহিছোঁ 35 নম্বৰ প্ৰশ্ন, আৰু এই ভিডিঅ'টোৰ আটাইতকৈ শেষৰ প্ৰশ্নটো,
2011 চনৰ লোকপিয়লৰ সমীক্ষা অনুসৰি অসমৰ ভিতৰত সৰ্বাধিক জনসংখ্যা থকা জিলাখনৰ নাম কি? সৰ্বাধিক জনসংখ্যা থকা জিলাখন হ'ল নগাঁও। নগাঁও আটাইতকৈ হায়েষ্ট পপুলেটেড ডিষ্ট্ৰিক্ট হয় একৰ্ডিং টু দ্য 2011 চেঞ্চাছ ইন আসাম। অ'কে, শুদ্ধ উত্তৰটো হ'ব নগাঁও। আজিলৈ ভিডিঅ'টো ইমানতে সামৰিছোঁ। যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পাইছে তেন্তে লাইক কৰিব আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। অ'কে, লগৰ বন্ধু বান্ধৱীৰ মাজতো ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে সকলোকে ধন্যবাদ থাকিল।